পুনৰ বিস্ফোৰক মন্তব্য কৰিছে ভূপেন বৰাই। এইবাৰ ভূপেন বৰাই কৈছে যে লাখ লাখ টকা চান্দা লোৱাৰ কথা। ভূপেন বৰাই নিজ মুখে এতিয়া স্বীকাৰ কৰিছে যে ভূপেন বৰাই ৰাইজৰ পৰা লাখ লাখ টকা চান্দা লৈছে। প্ৰবল লেখ কৰিব বিচাৰিছো, ডাঙৰ খবৰ বুলি ক'ব লাগিব। ভূপেন বৰাই কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে। ভূপেন বৰাই উল্লেখ কৰিছে যে লাখ লাখ টকা চান্দা লোৱাৰ কথা। নিজ মুখে এতিয়া ভূপেন বৰাই লাখ লাখ টকা চান্দা লোৱাৰ কথা উল্লেখ কৰিছে। ভূপেন বৰাই মন্তব্য কৰিছে যে মোক টকা দিলে মই লম, সূৰ্যৰ পোহৰত মই কৈ আছো। অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে সেয়া মই গ্ৰহণ কৰিম বুলি কৈছে আৰু ৰাইজক মই তাৰ হিচাপ দিম বুলিও এটা মন্তব্য কৰিছে ভূপেন বৰাই। আমি জনাই যাবলৈ চেষ্টা কৰিছো এই ক্ষেত্ৰত ভূপেন বৰাই কৈছে যে মই ডনেশ্যন লৈছো, যোৱা মাহত 80 লাখ টকা মই লৈছো। অসমৰ ৰাইজে কংগ্ৰেছ দলক টকা দিব বুলিও মন্তব্য কৰিছে ভূপেন বৰাই। সমান্তৰালকৈ মুখ্যমন্ত্ৰীক এতিয়া আহ্বান জনাইছে ভূপেন বৰাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে ভূপেন বৰাই আৰু আহ্বান জনাই কৈছে যে মন আছে যদি মই যিহেতু চান্দা লৈছো আৰু সেইবাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত ইডিক লগাই দিব পাৰে বুলি মন্তব্য কৰিছে। যিহেতু 2024 চনৰ লোকসভা নিৰ্বাচনৰ বাবে এতিয়া সাজু হৈ উঠিছে কংগ্ৰেছ, হেলিকপ্টাৰেৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি। আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো ভূপেন বৰাই মন্তব্য কৰিছে যে মোক টকা দিলে মই লওঁ আৰু সূৰ্যৰ পোহৰত মই এই কথা কৈ আছো। অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক টকা দিয়ে তেনেহ'লে সেই টকা মই গ্ৰহণ কৰিম বুলি কৈছে আৰু সেই টকাৰ হিচাপ মই ৰাইজক দিম বুলিও মন্তব্য কৰিছে। মই ডনেশ্যন লৈছো বুলিও মন্তব্য কৰিছে যে নিজ মুখে ডনেশ্যন লোৱাৰ কথা ক'লে ভূপেন বৰাই। আমি জনাই যাবলৈ চেষ্টা কৰিছো ভূপেন বৰাই কৈছে যে যোৱা মাহত 80 লাখ টকা লৈছো। অসমৰ ৰাইজে কংগ্ৰেছ দলক টকা দিব বুলিও মন্তব্য কৰিছে ভূপেন বৰাই। সমান্তৰালকৈ মই মুখ্যমন্ত্ৰীক আহ্বান জনাইছো মন আছে যদি ইডি লগাই দিয়ক বুলিও এতিয়া আহ্বান জনাইছে ভূপেন বৰাই। আমি আপোনালোকক ভূপেন বৰাই আৰু কি কি কৈছে শুনাবলৈ বিচাৰিছো। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। ধুবুৰী মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ইডি CBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব, এতিয়া মই টকা দিলে ল'ম। মই সূৰ্যৰ পোহৰত কৈ আছোঁ, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছোঁ, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। ধুবুৰী মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ED CBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব, এতিয়া মই টকা দিলে ল'ম। মই সূৰ্যৰ পোহৰত কৈ আছোঁ, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছোঁ, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। ধুবুৰী মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ED CBI লগাই দিয়ক। আপোনালোকে শুনিলে যে কিদৰে আচলতে ভূপেন বৰাই নিজ মুখে স্বীকাৰ কৰিলে যে 80 লাখ টকা ডনেশ্যন লোৱাৰ কথা। মই আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে সাজু হৈ উঠিছে কংগ্ৰেছ আৰু হেলিকপ্টাৰেৰে নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ। ইয়াত ভূপেন বৰাই উল্লেখ কৰিছে যে মোক টকা দিলে মই ল'ম, সূৰ্যৰ পোহৰত মই এই কথা কৈ আছোঁ। অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে তেনেহ'লে সেই ডনেশ্যন মই গ্ৰহণ কৰিম বুলি কৈছে। সমান্তৰালকৈ কৈছে যে মই ৰাইজক সেই ডনেশ্যনৰ হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, যোৱা মাহত 80 লাখ টকা মই ডনেশ্যন লৈছোঁ, অসমৰ ৰাইজে কংগ্ৰেছ দলক টকা দিব বুলিও মন্তব্য কৰিছে ভূপেন বৰাই। সমান্তৰালকৈ মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছোঁ মন আছে যদি এই ক্ষেত্ৰত ED লগাই দিয়ক বুলিও মন্তব্য কৰিছে এতিয়া ভূপেন বৰাই। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। ধুবুৰী মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ED CBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব, এতিয়া মই টকা দিলে ল'ম। মই সূৰ্যৰ পোহৰত কৈ আছোঁ, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছোঁ, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। ধুবুৰী মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ED CBI